গুড মৰ্ণিং এভৰিওৱান। এতিয়া বাজিছে ৰাতিপুৱা 9:30 আৰু মই আজি দেৰিকৈ উঠিছোঁ যিহেতু ঘৰত আছোঁ, সোনকালে নাই উঠা, গোটেইকেইদিন দেৰিকৈ উঠি আছোঁ। সেইকাৰণে অলপ সময় আগত উঠিলোঁ, উঠি পেলাই ব্ৰাছ ৰাছ কৰি এতিয়া ব্ৰেকফাষ্ট কৰিব লৈছোঁ। আৰু ব্ৰেকফাষ্টত আজি বনিছে বৰা চাউল আৰু লগতে ঘুগুনি। আপোনালোকক দেখাম, মায়ে বনাইছে স্পেচিয়েলি মোৰ কাৰণে। বহুত দিনৰ পৰা কৈ আছিলোঁ ঘুগুনি আৰু বৰা চাউল খাম বুলি, চ' আজি মায়ে স্পেচিয়েলি বনাইছে, সেয়া খাম। এণ্ড আজি ব্লগটো কাৰণে এতিয়াই সোনকালে ষ্টাৰ্ট কৰিছোঁ, যিহেতু এইকেইদিন ব্লগটো যেতিয়াই তেতিয়াই ষ্টাৰ্ট কৰা হৈছে, চ' আজি ভাবিছোঁ এটা কণ্টিনিউ ব্লগ আপলোড কৰিম বুলি, সেইকাৰণে আজি ৰাতিপুৱাই এই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আৰু আমাৰ পাহি মাইনাই এয়া খেলি আছে। এতিয়া আমি ব্ৰেকফাষ্ট কৰি লওঁ। কিয় কম হৈছে? এয়া হৈছে বৰা চাউলৰ পোলাও। এয়া বৰা চাউলৰ পোলাও, দেখাতে টেষ্টি লাগিছে। লগত এয়া মায়ে বনাইছে ঘুগুনি আৰু পোলাও, এয়া দেউতাৰ কাৰণে। হে গাইজ, এতিয়া বেছে 11:30 আৰু মই জাষ্ট গা চা ধুই আহিলোঁ, মূৰ চুৰ ধুলোঁ। এণ্ড ভাবিলোঁ আপোনালোকৰ লগত মোৰ এটা স্পেচিয়েল বস্তু শ্বেয়াৰ কৰোঁ বুলি। আচলতে মোৰ কাৰণে বহুত স্পেচিয়েল হয় এইখন। আচলতে এইখন মোৰ বিয়াৰ আগতে মই বনাইছিলোঁ, মানে ফাৰ্ষ্ট আমাৰ ৰিলেশ্যনশ্বিপ ষ্টাৰ্ট হওঁতে মোৰ হাজবেণ্ডৰ লগত। তেতিয়া মই তেওঁক এখন গিফ্টত দিছিলোঁ, একদম মানে আননেচেচেৰী বস্তু বুলিয়েই ক'ব লাগিব। ইমান কষ্ট কৰা কোনো আচলতে প্ৰয়োজন নাই। মই যদি কোনোবা ছোৱালীয়ে বনাব বিচাৰে তেনেহ'লে এতিয়াই কওঁ, এইবোৰ আননেচেচেৰী বস্তু হয়, এনেই কষ্ট যায়, একো ইয়াৰ পৰা ফল নাপায়, জাষ্ট আলমাৰি তেনেদৰে ভৰাই থোৱা যায়। তাতকৈ কিবা গিফ্ট দিবলগীয়া হ'লে ইউজফুল বস্তু দিয়াই ভাল হয়। মই এইখন বহুত কষ্ট কৰি দিছিলোঁ। মই আচলতে আৰ্ট এণ্ড ক্ৰাফ্ট বা ইমান এইবোৰত ভাল নহয়, তথাপিও মই চেষ্টা কৰিছিলোঁ কিবা এটা স্পেচিয়েল হেণ্ডমেড কিবা এটা গিফ্ট কৰিবলৈ মোৰ হাজবেণ্ডক। তেতিয়া আমাৰ প্ৰথম প্ৰথম ষ্টাৰ্ট হৈছিলে, মানে প্ৰথম ষ্টাৰ্ট হোৱা নাছিলে আচলতে, ষ্টাৰ্ট মানে মই গোটেই জাৰ্ণিটো তেতিয়াৰ পৰা আই থিংক এবছৰ ডেৰ বছৰ পিছত এখন গিফ্ট কৰিছিলোঁ তেওঁক। মই গোটেই তেতিয়ালৈকে যিমানখিনি আমাৰ মিট হৈছিলে সকলোবোৰ আমি এখন এখন পিকচাৰ ক্লিক কৰিছিলোঁ। চ' সেই পিকচাৰখিনি কিবা এটা মেমৰিজৰ কিবা এটা বনাব মন গৈছিলে, সেইকাৰণে মই আচলতে এইখন বনাইছিলোঁ। স্ক্ৰেপ বুক বুলি ক'ব পাৰি এখন, বা যি নকওক কিবা কয় মই ভালদৰে নাজানো, বাট আই থিংক স্ক্ৰেপ বুক বুলিয়ে কয়। মই এখন বনাইছিলোঁ, ইমান এটা ভাল হোৱা নাই, তথাপিও মই চেষ্টা কৰিছিলোঁ ফাৰ্ষ্ট টাইম কিবা এটা এনেকুৱা ইনোভেটিভ বনাবলৈ। এণ্ড এইখন বনাই তেওঁক গিফ্ট কৰিছিলোঁ। তেওঁৰ ওচৰত এমাহমান থাকিল, তাৰপিছত তেওঁ ক'লে তুমি ভালকৈ ৰাখি দিয়া। মই তেতিয়াৰ পৰা ৰাখিলোঁ ৰাখিলোঁ, এতিয়া আমাৰ বিয়া হোৱাৰ পিছতো তেওঁৰ মনতে নাই চাগে এনেকুৱা এখন বনিছে বুলি, বনাইছিলোঁ বুলি। চ' একদমেই ইউজফুল বস্তু নহয়, ইমান কষ্ট কৰি বনোৱাৰ একোৱে মূল্য নাথাকে, ওপৰত থৈ দিয়া যায়। আচলতে পাহৰি থকা যায়, মই নিজেই পাহৰি গৈছিলোঁ এনেকুৱা কিবা এখন বনাইছিলোঁ বুলি। কালি যেতিয়া মই মোৰ গডৰেজটো চাফা কৰি আছিলোঁ তেতিয়া আচলতে দেখিলোঁ, দেখি পেলাই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি মই কেনেকৈ কি বনাইছিলোঁ। আচলতে গোটেইখিনিয়ে ইয়াতে আছে, মই দেখাই যাম আপোনালোকক ভালদৰে। চ' ফাৰ্ষ্টে মই এনেদৰে দেখাই দিওঁ, এখন ফাৰ্ষ্ট পেজ হয়। এইবোৰ যি টি কৰি বনাইছোঁ মানে একো হেৰি নাই আৰু, ইমান মই ফটোজবোৰ আপোনালোকৰ ওচৰত দেখাই দিম, যি টি কৰি বনাইছোঁ এইবোৰ। এয়া আমি তেজপুৰত লগ পাওঁতে ফাৰ্ষ্ট নহয় আচলতে ছেকেণ্ড বা থাৰ্ড হয় যেতিয়া আমি তেজপুৰত লগ পাইছিলোঁ, তেওঁ মোক লগ কৰিব গৈছে তেতিয়া। এয়া হৈছে মোৰ চেলফি টাইম, কি যে বনাইছোঁ এইবোৰ কাপোৰ চাপোৰ লগাই। এয়াও তেজপুৰত মোক লগ কৰিব গৈছিলে তেতিয়া।
আচলতে বহুত দিন ধৰি হাজবেণ্ডক লগো পোৱা নাই, এতিয়া দুমাহেই হ'ল। সদায় এনেকুৱা এটা থাকে ন, যিটো মানুহৰ ৰুটিন থাকে সেনেদৰে মানুহ অভ্যাস হৈ যায়। তেওঁ 15 ডেজ এনেও নাথাকে এমাহত, সেইকাৰণে সেইটো মোৰ অভ্যাস হয়। কিন্তু এতিয়া যিহেতু দুমাহ হৈ গ'ল, দুমাহ কেতিয়াও মোৰ অভ্যাস নাছিলে এনেদৰে থকা, সেইকাৰণে আচলতে বেয়া লাগিছে। কেতিয়া আহিব লাগি আছে। এতিয়া দুমাহ হৈ গ'ল আৰু কেতিয়া আহিব এতিয়ালৈকে চিয়'ৰ হোৱা নাই। যেতিয়াই তেওঁ আহিব বুলি গম পাম, মানে আহিব বুলি শুনিম, তেতিয়াই মই ঘৰলৈ যামগৈ। এতিয়া কিন্তু চিয়'ৰ হোৱা নাই কেতিয়া আহিব, সেইটোকে ভাবি আছোঁ কি কৰোঁ কি নাই। এণ্ড সোনকালে আহিব বুলি ভাবি আছোঁ আৰু। আমি গুৱাহাটীৰ গ্ৰীণউডত লগ পাইছিলোঁ ৰকমাকক। মোক ক্ষীৰকে লৈ গৈছিলে মাক লগ কৰাবলৈ, মোক গুৱাহাটীৰ গ্ৰীণউডত, গ্ৰীণউডৰ ৰিজৰ্টত ৰকমাকক লগ পাওঁতে। এইখন মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে প্লিজ মোক কমেণ্ট কৰি জনাব তলত কমেণ্ট বক্সত, মোৰ এই গোটেই স্ক্ৰেপবুকখন আপোনালোকৰ কেনেকুৱা লাগিলে। এণ্ড এতিয়া মাহঁতে লাঞ্চ বনাই আছে, মই আচলতে ইমান একো বনোৱা নাই, এইকেইদিন ৰেষ্ট লৈছোঁ যিহেতু ঘৰত সদায় বনায়ে থাকিব লগা হয়। মাকো ঘৰত আহিলেতো সকলোৱে ৰেষ্টেই লয়, ময়ো ৰেষ্ট লৈ আছোঁ, ইমান একো বনোৱা নাই। বৌ আছে, বৌ বনাই আছে, মাজে মাজে কিবা এটা দুটা বনাওঁ, কিন্তু ইমানকৈ লাগি থকা হোৱা নাই। আৰু এতিয়া অকণমান বহি আছিলোঁ, এডিটিঙৰ কাম আছিলে, কৰি আছোঁ, বাট লগতে অলপ ৰেষ্ট লৈ আছোঁ। এণ্ড সেয়াই আৰু, সেইবোৰে কৰি আছোঁ এতিয়া। এণ্ড আৰুনো কি দেখাম, বেছি একো দেখাবলৈ নাই, ঘৰৰ ভিতৰতে আছে সকলোবোৰ, একো ইমান কামো নাই কৰিবলৈ। এনেদৰে অকণমান অকণমানকৈ আপোনালোকক দেখাই থাকিম মনটো। আজি লগতে পাহিমাইনাৰ লগত দুখনমান ফটো উঠিলোঁ, মই এই ব্লগতে সেই ফটোকেইখনমানো এড কৰিছোঁ, এনেই জাষ্ট ফৰ ফান উঠিছিলোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ এই ব্লগতে। মায়ে ইয়াতে কিবা কিবি ৰুইছে, জলকীয়া পুলি ৰুইছে, তাৰপিছতে সেয়া মনি প্লেণ্ট, আৰু লগতে মা কি কি ৰুইছা, বিলাহী, বেঙেনা, এয়া মায়ে বিলাহী ৰুইছে, বেঙেনা ৰুইছে, সেয়া নেমু ৰুইছে, এল'ভেৰা, এইটো এল'ভেৰা ৰুইছে, এনেকে কিবা কিবি জানো কি এইবোৰ কিবা কিবি মায়ে ৰুই থৈছে বেলকনিত, এইবাৰ বাহিৰৰ পৰা নাখায় আৰু শস্য, ইয়াৰ পৰাই খাব।
মানবুর বজার করে অনা হয়েছিল গোটেবুর এনেদরে ধুই পেলায় মায়ে থই দিছে যাতে রোদত অল্প শুকায় আর গোটেবু মায়ে ফার্স্টে নিমখ পানি আর কেতাবা সাবুন পানি ধুই দিয়ে যেমানখিনি ফ্রুটস আছে বা ভেজিটেবলস আছে মায়ে সেইখিনি নিমখ পানি গরম পানিত নিমখ অল্প দি পেলায় তেনেদরে ধুয়ে আর বাকি এইবর বস্তু মায়ে সার্ফ দিয়ে ধুই দিছে আর ধুই পেলায় ইয়াতে অল্প দেরি রোদত মেলি থই দিয়ে গোটেই দিনটা পারিলে রোদত মেলি থই দিয়ে তারপিছত শুকোৱাৰ পিছতহে ভিতৰলৈ নিয়ে এনেকৈ কৰি থ'লে বহুত বেছি মানে আপোনালোকেও কৰিব সদায় কিবা বস্তু যদি বাহিৰৰ পৰা আনে এনেদৰে ৰ'দত মেলি থ'ব ধুই পেলাই নহ'লে জানেই নহয় কি অৱস্থা হৈ আছে আৰু এই অৱস্থাত ইমানখিনিতো সাৱধানতা ল'বই লাগিব এয়া মা ৰ'দত দি থৈছে গোটেইখিনি ক'ত জ্বলা এয়া গোটেইখিনি ৰ'দত দি থৈছে মায়ে সদায় আনিলে থোৱা ন সদায় ধুওঁ এনেকে চাফৰে ধুই অকণ সময় নিমখ পানীটো থ'ব লাগে তাৰপিছত ৰ'দত দি দিওঁ এই দাইল চাইলৰ পেকেট নহয় আকৌ এই বেঙেনা চেঙেনা সিমিহে বহ দিব লাগে দাইল চাইলটো চাবোনেদি ধুইছে ন ভয় লাগে এয়া মা খেতি কিনিও লগতে বিস্কুটেৰে এটা কেক বনাওঁ বুলি বহুত দিনৰ পৰা ইণ্টাৰনেটত দেখি আছিলোঁ অৰিঅ' বিস্কুটেৰে কেক বনোৱা সেইকাৰণে ময়ো ট্ৰাই কৰিলোঁ প্ৰথমে দুপেকেট অৰিঅ' বিস্কুট মই মিক্সিত মাৰি লৈছোঁ ভালদৰে আপোনালোকে গুড়া কৰি ল'ব যদি আপোনালোকেও বনাব বিচাৰে মই এনেদৰে ভালদৰে গুড়া কৰি ল'লোঁ আৰু প্ৰথমে তাতে বেকিং পাউডাৰ দিছোঁ আৰু তাৰপিছত মই ইয়াতে গাখীৰ দিম গাখীৰ আপোনালোকে চাই ল'ব যেনেদৰে কেকত দিয়া যায় কেকৰ বেটাৰটো যেনেকুৱা কনচিষ্টেঞ্চিটো লাগে তেনেদৰে মিলাই ল'লে হ'ল আৰু তাৰপিছত ভালদৰে মিলাই কৰি এটা মই এটা কেৰাহীত বহাই দিছোঁ কেৰাহী এটাত বাতিটো ভৰাই পেলাই তাতে ভৰাই দিছোঁ ফাইনেলি কেকটো বনিলে চা মা ধুনীয়া বনিছে না আমার বনিল দেখাতো ভালে লাগিছে কেনেকুৱা বনে খাই লৈ কম তো পাহিয়ে কাটিব ন কাটিবা কাটিব দেই পাহিয়ে কাটিব পাহি মানে কাটিব সো আমি সবাই টেস্ট করিম হ্যাঁ থাকো তুমি হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে টু ইউ Happy birthday dear bud Happy birthday to you So pahi birthday no gorom hoise no pahi ko oh khwa kon khwa tesi na No!
পাই মানে খালি নো কব জানে নো নো পাই মানে নো নো কই জানো কি কই আছ পলি খেলা আছ स्पेशल मुगलाई पराठा चिकेन मुगलाई पराठा और यार रेसिपी तो आसे अमर बोर चैनल सकले सब्सक्राइब कर दी स्मार्ट मूव सो सकले गई सब ताते सरु लरा छाली बहुत विषय बहुत क्या कभी भिडिओ दिए सो हेतु सब्सक्राइब कर लो सो एतिया मैं ट्राई करी साम केनेबा लगे आपनलोग निश्चय जाना ए वीडियो तो लाइक करो ना बाहर को प्लीज थैंक यू देखने का मन है हाँ आशे बुद्धि ना Hey guys, मैं जस्ट इतना डिनर करी है हिलो आरो इतना बस सारे दोस्ता एंड इतना मोर अकमान एडिटिंग करिबलगिया आछे मैं सेखिनि करिम आरो तार पिछत हुई जाम सो भाविलो आज ब्लग तो याते शेष करूँ यार पिछत नो आरो कि देखाम सो आज ब्लग तो मैं याते शेष करिछो आशा करूँ आपोनालोके भिडिओटो चाइ भाल पाले बुली आरो जदि भाल पाले तेनेहले प्लीज ए भिडिओटो लाइक करि दिबो मोर चेनेलटो जदि एतियालोके सब्सक्राइब करा नाइ तेनेहले प्लीज आज सब्सक्राइब करिहे जाबो तलत थका बेल बटनटो हिट करि दिबो जाते मैं बनोवा सकलो भिडिओ नोटिफिकेशन आपोनालोके अति सोनकाले पाए आरो लगते मोक इन्स्टाग्रामत फलो करिबले नापाहरि मोर इन्स्टाग्राम हेडल से स्टे स्टाइलिश विथ संगीता सो ताते मोक आपोनालोके फलो कर लब एंड आज भिडिओ मैं याते शेष करलो अति सोनकाले आपोनालोकलो नतुन एटा भिडिओ लई आहि आसो किन्तु आजिर कारणे बाय बाय गुड नाइट।